হেল্ল' এভৰিৱান, মই মেকআপ আৰ্টিষ্ট আনিছা আপোনালোকৰ বাবে পুনৰ নতুন এটি ভিডিঅ' লৈ আহিছোঁ। আশা কৰোঁ আপোনালোক সকলোৰে ভাল, মোৰো ভাল। আজি লৈ আহিছোঁ আপোনালোকৰ বাবে খুব ধুনীয়া এটি আই মেকআপ। প্ৰথমতে এটা আই মেকআপ কৰিবলৈ হ'লে কি কি বস্তু লাগে তাকে দেখুৱাই দিওঁ, তাৰে পিছত আমি ষ্টাৰ্ট কৰি দিওঁ। প্ৰথমতে আমি আই মেকআপ কৰিবলৈ হ'লে কি কিনো বস্তু লাগে সেইখিনি আমি প্ৰথমতে দেখুৱাই লওঁ। প্ৰথমতে লাগিব এইখিনি হ'ল আই মেকআপৰ ব্ৰাছ, তাৰে পিছতে লাগিব আমাক মইশ্চাৰাইজাৰ ক্ৰীম, তাৰে পিছত লাগিব প্ৰাইমাৰ, আৰু তাৰে পিছত লাগিব আমাক লাইট কনচিলাৰ, তাৰপিছত ডাৰ্ক কনচিলাৰ, তাৰে পিছত লাগিব আমাক পাউডাৰ আৰু কম্পেক্ট। এইখিনি বস্তু আমি এটা আই মেকআপ কৰিবলৈ হ'লে লাগিব। তেনেহ'লে আজি ভিডিঅ'টো চাওঁ মই কেনেদৰেনো কৰোঁ। প্ৰথমতে অলপ মইশ্চাৰাইজাৰ ক্ৰীম লগাই লওঁ। ছেকেণ্ড মই লগাম এতিয়া অলপ প্ৰাইমাৰ। আৰু তাইৰ থ্ৰেডিংটো ইগন'ৰ কৰিব, কাৰণ তাই ঠিক থ্ৰেডিং কৰা নাই। থ্ৰেডিং কৰাৰ পিছত বাৰু মই থ্ৰেডিং কেনেদৰেনো মেকআপেৰে আঁকে মই তাকে দেখুৱাম, কিন্তু আজি ইগন'ৰ কৰিব, থ্ৰেডিং বহুত বেছি গজি আছে। মই জাষ্ট আই মেকআপটোহে দেখুৱাই আছোঁ। তো হৈ গ'ল এতিয়া প্ৰাইমাৰ লগোৱা। এতিয়া আমি নেক্সট ডাৰ্ক কনচিলাৰ লগাম। এইটো লগাম কাৰণ তাইৰ অলপ চকুটো ডাৰ্ক চাৰ্কেল আছে, এইখিনি হাইড কৰাৰ কাৰণে এইটো অলপ প্ৰথমতে লগাই ল'ম। আৰু এইখিনি প্ৰথমতে হাতেৰে বা ব্ৰাছেৰে লগাই কেনে ধুনীয়াকৈ ব্লেণ্ড কৰিব লাগিব। এতিয়া হৈ গ'ল, এইটো ধুনীয়াকৈ ব্লেণ্ড হৈ গৈছে। ইয়াৰে ওপৰত এতিয়া মই লাইট কনচিলাৰ লগাম। এতিয়া মই এইটো ব্যৱহাৰ কৰিম, এইটো লাইট কনচিলাৰ। নেক্সট এতিয়া আমি ব্যৱহাৰ কৰিম পাউডাৰ। যিহেতু কনচিলাৰ লগোৱা হৈ গ'ল, এইটো লক কৰিব লাগিব এতিয়া ওপৰত চোৱা। আৰু সদায় চকুৰ তলত যেতিয়া আমি পাউডাৰ লগাওঁ, তেতিয়া মানে ওপৰৰ ফালে চাই থাকিব ক'ব লাগে, নহ'লে তলত মানে কোচটো মানে দেখা যায়। এইটো পাউডাৰটো দিয়াৰ পিছতো ঢাকি নাযায় সেইটো বস্তু। এনেদৰে আমি প্ৰথমতে চকুৰ তলৰখিনি কমপ্লিট কৰি ল'ব লাগে, বুজি দিওঁ। আকৌ যেতিয়া নেক্সট আমি চকুৰ ওপৰৰখিনি কৰিম, তেতিয়া আকৌ অলপ ব্লেণ্ড কৰি ল'ব লাগে, নহ'লে চকুৰ এই ভাঁজবিলাক আকৌ আহিয়ে যায় লগালগ। আমি এনেদৰে অলপ ধুনীয়াকৈ ব্লেণ্ড কৰি এতিয়া আমি পাউডাৰ লগাই আছোঁ। নেক্সট কাম আমাৰ হ'ল এতিয়া আই মেকআপ কৰিম। যিহেতু আজি নিউডত কৰি দেখাম,
নিউডত দুটা তিনিটা ষ্টাইল আছে, মই আজি চাওঁ দুটা দেখুৱাই দিম একেলগে, আৰু নেক্সট যদি কিবা চাব বিচাৰে তেনেহ'লে মই দেখুৱাই দিম। প্ৰথমতে আজি মই নিউডতে দেখুৱাই দিওঁ। এয়া মই নিউডত কৰিলোঁ। এতিয়া যে এইটো ক্ৰিজ লাইনত যে এইটো মানে লাইন হৈ আছে, এই লাইনটো আমি ইয়াত চাই কম কালাৰৰে লাইনটো আমি মিলাই দিব লাগিব, চিন হৈ থাকিব নালাগে। এই লাইনটো এতিয়া আমি এনেদৰে ধুনীয়াকৈ মিলাই দিম। এয়া মোৰ বৰ্তমান নিউড আই মেকআপ হৈছে, কিন্তু মই ভাবিছোঁ যে নিউডৰ ওপৰত অলপ কালাৰফুল কৰি দেখুৱাই দিওঁ, দেখিবলৈ আৰু বেছি ভাল লাগে। সেয়ে এতিয়া অলপ ক্ৰিজ লাইনটো যেন লাইন যেন হৈ আছে, সেইটো মই ভালদৰে ব্লেণ্ড কৰি দিলোঁ। চাব এতিয়া কেমেৰাত অলপ লাগি আছে যেন লাইন হৈ আছে, কিন্তু একেবাৰে লাইন হৈ থকা নাই, ধুনীয়া ব্লেণ্ডিং হৈছে। এতিয়া অলপ জাষ্ট কালাৰফুল কৰি কেনে আৰু অলপ দেখাত ধুনীয়া কৰি দেখুৱাব বিচাৰিছোঁ। চাব এতিয়া মই আউটৰ যোনটো কৰ্নাৰ আছে, আউটৰ কৰ্নাৰটো মই অলপ ডাৰ্ক কৰি দিম, দেখিবলৈ আৰু বেছি শুৱনি হ'ব। চাই যাব ভিডিঅ'টো, আশা কৰোঁ বুজি পাব, কিছু লোকৰ হ'লেও হেল্পফুল হ'ব। এয়া চাব এতিয়া মই ধুনীয়াকৈ আউটৰ কৰ্নাৰৰ পৰা ষ্টাৰ্ট কৰিছোঁ। একচুৱেলি এনেদৰে বহুতকেইটা ষ্টাইল দিব পাৰে, নিউডত কালাৰফুল কৰিব পাৰে। মই বাৰু আজি এনেদৰে দেখুৱাই দিছোঁ। চাওকচোন মই কিমান ধুনীয়াকৈ ব্লেণ্ড কৰিছোঁ, একেবাৰে যেন ছেকেণ্ড যিটো মই কালাৰ দিছোঁ, এই কালাৰটো যেন গম পাব নালাগে মই ক'ৰ পৰা ক'লৈকে দিছোঁ, সেইটো বস্তু গম পাব নালাগে। মই ধুনীয়াকৈ ব্লেণ্ড কৰি দিছোঁ, কিন্তু কেমেৰাত অলপ লাগি আছে যেন গম পাই আছে, কিন্তু একেবাৰেই গম পোৱা নাই। ট্ৰাই কৰি চাবচোন, খুব ধুনীয়া লাগে। এতিয়া মই এই আই মেকআপটো আৰু অলপ ধুনীয়া কৰাৰ কাৰণে অলপ চিমাৰি এড কৰি দিম। এয়া দেখিছেনে, মই ইয়াত অলপ চিমাৰি এড কৰি দিছোঁ। এতিয়া দেখিবলৈ আই মেকআপটো আৰু বেছি ধুনীয়া লাগিছে। তলৰখিনি মই তলৰখিনি কৰি দেখুৱাই দিওঁ। মই যিহেতু পিংক কালাৰত কৰিছিলোঁ, প্ৰথমতে পিংক দিম,
যেহেতু মই আই মেকআপটো প্ৰথম কৰোঁতে পিংক কালাৰত কৰিছিলোঁ, তাৰ কাৰণে প্ৰথমতে পিংক দিছোঁ, তাৰপিছত মই ডাৰ্ক কালাৰটো অলপ দি দিম। এয়া ফাইনেলি চকুটো কমপ্লিট কৰিলোঁ। কেনেকুৱা লাগিছে জনাব। আছিলে ফাইনেল লুকটো চালে কেনেকুৱা লাগিছে জনাব, আৰু যদি ভাল লাগিছে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব। তেনেহ'লে আজিলৈ আহিছোঁ, আকৌ আহিছোঁ নেক্সট এটি সুন্দৰ ভিডিঅ'ৰ সৈতে। তেনেহ'লে আজিলৈ বাই বাই।